মই 10 মাহ ধৰি আজি বনবাসত আছোঁ। মই কোনো দল জইন কৰা নাই, মই বনবাসত আছোঁ। আৰু মোৰ বিশ্বাস যে আজি মই ন্যায় পাম, আজি আমগুৰিবাসী শিৱসাগৰ ৰাইজে ন্যায় পাব। আজি আমি আশাবাদী যে আজি শিৱসাগৰ এগৰাকী জীয়ৰীয়ে আৰু বহু কংগ্ৰেছ নেতা কৰ্মীয়ে ন্যায় পাব। মোৰ লগত মোৰ পৰিয়াল আছে, আজি থিয় হৈ আছে, আৰু তেখেতলোকে মোৰ হৈ মাত মাতিছে। যিটো অন্যায় হৈছিলে মোৰ লগত, মই কিছু কথা কৈছিলোঁ শ্ৰীনিবাসে যিখিনি মোক মানে অশান্তি কৰিছিলে সেই কথাখিনি কৈছিলোঁ। মই জম্মুলৈকে গৈছিলোঁ সেই কথাখিনি ক'বলৈ। আৰু দেখা পোৱা গ'ল যেতিয়া মই মানে তেওঁৰ কথাখিনি মুকলিভাৱে ক'লোঁ, একো উত্তৰ নাপায়, তেতিয়া মোক মানে দলৰ পৰা বহিষ্কাৰ কৰি দিলে। কিন্তু এই দলটোৰ লগত আমি বহুত আগৰ পৰা জড়িত, আৰু মই কেতিয়াও ভবা নাছিলোঁ কি মোক এনেধৰণে মোৰ কথাখিনি নুশুনাকৈ মোক এনেকৈ বহিষ্কাৰ কৰি দিব। আৰু মই 10 মাহ ধৰি আজি বনবাসত আছোঁ। মই কোনো দল জইন কৰা নাই, মই বনবাসত আছোঁ। আৰু মোৰ বিশ্বাস যে আজি মই ন্যায় পাম, আজি আমগুৰিবাসী শিৱসাগৰ ৰাইজে ন্যায় পাব। আমি এখন মেম'ৰেণ্ডাম ৰেডি কৰিছোঁ। মই আমাৰ ইয়াত যিসকল উপস্থিত আছে আৰু ৰাইজ আহি আছে, চবে সেইখন চাইন কৰিব, আৰু আমি তেখেতৰ পৰা আজি ন্যায় পাম বুলি আমি আশাবাদী। আমাৰ লগত আমাৰ জ্যেষ্ঠ আমাৰ কংগ্ৰেছ নেতা বিশ্ব বৰুৱা ডাঙৰীয়া আছে, আমাৰ প্ৰাক্তন সমবায় সমিতি জকাইচুকৰ আমাৰ দেউতা আছে, জিলা পৰিষদৰ সদস্য আছে, ৱাৰ্ড মেম্বাৰ আছে, টাউনৰ মিউনিচিপেলিটিৰ আমাৰ 9 নম্বৰ ৱাৰ্ড মেম্বাৰৰ আমাৰ কৃষ্ণা বাইদেউ আছে, মঞ্জু বাইদেউ আছে, 4 নম্বৰ যোনটো মোৰ গৃহ ৱাৰ্ড তাৰ প্ৰশান্ত কলিতা আছে, আৰু ঢেৰ ৰাইজ আহি আছে। সকলো আমাৰ যিসকল কংগ্ৰেছৰ চিম্বলত গ্ৰাছৰুট লেভেলত কাম কৰি আছে তেখেতলোক সকলো ইয়াতে যি উপস্থিত আছে। মই বাৰে বাৰে কথাখিনি কৈছিলোঁ, মই যিখন দৰ্জা পাওঁ সেইখন দৰ্জা মই ঢকিয়াইছিলোঁ, আৰু মই ভবা নাছিলোঁ মোৰ কথাটো নুশুনি পেলাই তেওঁলোকে মোক এনেধৰণে নিলম্বন কৰি দিব। মই আকৌ কৈছোঁ, মোৰ 10 মাহ হ'ল বনবাসত, মই চব বাদ দি পেলাই মই তাৰপিছতো মোক এক্সপেল কৰাৰ পিছতো মই ৰাইজৰ লগত যোগাযোগ আছোঁ, কাম কৰিছোঁ, আৰু সেইবাবে আজি তেওঁলোক ইয়াত মোৰ লগত আজি উপস্থিত আছে, আৰু মোৰ হৈ আজি তেখেতলোকে ন্যায় বিচাৰিছে, ন্যায় দিবলৈ আহিছে। আজি অসমত ভৰি দিব, মই কিয় মই মোৰ দৃঢ় বিশ্বাস তেওঁ ন্যায় দিব। মই 100% মোৰ বিশ্বাস তেখেতে আমাৰ কথা শুনিব আৰু আমাক ন্যায় দিব।